গাড়ি পেলাই দিছে এইখানে সবাই ৰাতি 10:20 মানত হ'ব তাৰপৰা কোনফালৰ পৰা আহিছিলে এইফালে আমাৰ টাউনৰ ফালৰ আহিছিলে তাৰপিছত আহি ইয়াতে বৰুব ৰেষ্টুৰেণ্টৰ এখন ছাইনবোৰ্ড বনাই থোৱা ফিটিং কৰা আছিলে নহয় সেইবোৰ মহতিয়াই আনিছে এই হেৰি বহাই দিছিলে যে সেয়াও মহতিয়াই আনিছে এটা চকাত তাতে খোল খাই পৰি আহিছে আহি ইয়াত পৰিলে মানুহ কিমানজন আছিলে অকল এজনে আছিলে অকল চালকজনে তাৰপিছত তেখেতে গাড়ী ভিতৰৰ পৰাই ঘৰলৈ ফোন মাৰিছে ঘৰ মানুহ আহি পাই গ'লহি কিন্তু গাড়ীৰ পৰা ওলোৱা নাই আমাৰ ইয়াৰে স্থানীয় দুজন ব্যক্তিয়ে গৈ দৰ্জা আহি গ্লাছ গ্লাছ ভাঙি পিনি তেখেতক উলিয়াই আনিলে উলিয়াই অনাৰ পাছতে আমাৰ প্ৰশাসনীয় পুলিচ প্ৰশাসনৰ মানুহ আহি পৰাৰ আগতে তেওঁক হেৰিয়ালে বাইকত উঠাই লৈ গুচি গ'ল ঘৰলৈ ইঞ্জুৰি হৈছিল অলপ এনেই আমি দেখা অৱস্থাত ইয়াতে অলপ ঘাঁ লাগিছে অলপ ৰক্তক্ষৰণ হৈছে তেজ ওলাইছে আৰু তাৰ বাকী ভিতৰি ভিতৰি কিমান জখম হৈছে জোতা জেকেট চেকেট পিন্ধা আছে যে বাকী ভিতৰি কিমান জখম হৈছে আমি গম নাপাওঁ খাইছিলে ড্ৰিংক কৰি আহিছে বাৰু